খবৰ আপোনালোকৰ বাবে লৈ আহিছো। এটা বিশেষ বিষয়ক লৈ এটা ব্যাপক চৰ্চা আৰম্ভ হৈছে, কিয়নো আৰ এছ এছ প্ৰধান মোহন ভাগৱতক এগৰাকী ইমামে ৰাষ্ট্ৰপিতা আৰু ৰাষ্ট্ৰ ঋষি আখ্যা দিছে। এই মন্তব্যৰ পাছতে দেশজুৰি এই বিষয়ক লৈ চৰ্চা আৰম্ভ হৈছে। আমি জনাই আছো টাইমিত বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আৰ এছ এছ প্ৰধান মোহন ভাগৱতক ৰাষ্ট্ৰপিতা আৰু ৰাষ্ট্ৰ ঋষি আখ্যা দিছে। অল ইণ্ডিয়া ইমাম অৰ্গেনাইজেশ্যনৰ উমৰ আহমেদ ইলিয়াছিয়ে আজি সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰিছে, য'ত তেওঁ কৈছে যে মোহন ভাগৱত ৰাষ্ট্ৰপিতা আৰু ৰাষ্ট্ৰঋষি। উল্লেখযোগ্য যে আৰ এছ এছ প্ৰধানগৰাকীয়ে আজি দিনৰ ভাগত ইমামগৰাকীক সাক্ষাৎ কৰিছিল দিল্লীৰ এটা মছজিদত আৰু মাদ্ৰাছাত মোহন ভাগৱত এক প্ৰকাৰৰ আলোচনাত মিলিত হৈছিল। প্ৰথমবাৰৰ বাবে আৰ এছ এছ প্ৰধানগৰাকীয়ে কোনো মছজিদত গৈ আলোচনাত মিলিত হৈছিল। উল্লেখযোগ্য যে উমৰ আহমেদ ইলিয়াছিয়ে নিমন্ত্ৰণ কৰিছিল আৰ এছ এছ প্ৰধানগৰাকীক, আৰু এই নিমন্ত্ৰণৰ পাছতে এই বিশেষ মন্তব্য কৰা হৈছে। প্ৰথমবাৰলৈ তেখেতক আমন্ত্ৰণ কৰা হৈছিলে। আৰ এছ এছ প্ৰধানগৰাকীৰ এই ভ্ৰমণে এক সম্প্ৰীতিৰ বাৰ্তা দিব বুলি ইমামগৰাকীয়ে সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে। দীঘলীয়া সময় ধৰি তেওঁলোকে আলোচনা কৰিছিলে আৰু সাক্ষাতৰ পিছতেই ইমাম উমৰ আহমেদ ইলিয়াছি আজি এই মন্তব্য কৰিছে। উল্লেখযোগ্য যে মোহন ভাগৱত আৰু ইমামগৰাকী এক আলোচনাত মিলিত হৈছিলে। ইমামগৰাকীয়ে তেখেতক আমন্ত্ৰণ কৰিছিলে আৰু তাৰ পাছত তেওঁ আৰ এছ এছ প্ৰধান মোহন ভাগৱতক ৰাষ্ট্ৰপিতা আৰু ৰাষ্ট্ৰ ঋষি আখ্যা দিছে। এই সমগ্ৰ বিষয়ক লৈ আমাৰ লগত মন্তব্য আছে, আমি মন্তব্য আপোনালোকক দেখুৱাই দিম। মেৰা পাৰিবাৰিক নিমন্ত্ৰণ থা উচ পৰ উন্হে স্বীকাৰ কিয়া মুঝে ইছকি খুশী হে। আজ ৱো हमारे यहाँ पर आए, हमारे परिवार से मिले और मिलने के बाद और हमें आपस में एक दूसरे के साथ अपने रिश्तों के साथ अपने मामलात के साथ जो बातें हुई वो बहुत ही अच्छी रही, खुशगवार रही। क्योंकि पहली मर्तबा वो किसी मस्जिद में आए हैं, वो राष्ट्रपिता हैं इस देश के, राष्ट्र ऋषि हैं। मोहन भागवत जी के यहाँ आने से मुझे लगता है कि एक अच्छा संदेश जाएगा हमारे निमंत्रण पर। ये मेरा पारिवारिक निमंत्रण था, उस पर उन्होंने स्वीकार किया, मुझे इसकी खुशी है। आज वो हमारे यहाँ पर आए, हमारे परिवार से मिले और मिलने के बाद और हमें आपस में एक दूसरे के साथ अपने रिश्तों के साथ अपने मामलात के साथ जो बातें हुई वो बहुत ही अच्छी रही, खुशगवार रही। क्योंकि पहली मर्तबा वो किसी मस्जिद में आए हैं, वो राष्ट्रपिता हैं इस देश के, राष्ट्र ऋषि हैं। मोहन भागवत जी के यहाँ आने से मुझे लगता है कि एक अच्छा संदेश जाएगा। আমি আপোনালোকক মন্তব্য দেখুৱালোঁ। পুনৰবাৰ আমি আপোনালোকক জনাই আছোঁ যে মোহন ভাগৱতক লৈ, আৰ এছ এছ প্ৰধান মোহন ভাগৱতক লৈ মন্তব্য কৰিছে ইমামগৰাকীয়ে। ফুল প্লেট ব্ৰেকিঙৰ সহায়ত আমি আপোনালোকক জনাবলৈ চেষ্টা কৰি আছোঁ যে মোহন ভাগৱতক ৰাষ্ট্ৰপিতা আৰু ৰাষ্ট্ৰ ঋষি আখ্যা দিছে। উল্লেখযোগ্য যে প্ৰথমবাৰৰ বাবে কোনো মছজিদত গৈছিল আৰ এছ এছ প্ৰধানগৰাকী আৰু তাৰ পাছতেই এই ইমামগৰাকীৰ এই মন্তব্যই এতিয়া দেশত যথেষ্ট চৰ্চা লাভ কৰিছে।